Hello guys, এটা নতুন ভিডিওলে আপোনালোকক স্বাগতম জনাইছো আৰু মই আছো এতিয়া বৰ্তমান মেঘালয়ত মেঘৰ দেশ মেঘালয়ত মানে মেঘৰ ঘৰ মেঘালয়ত আছো আৰু আপোনালোকক ইয়াৰ পৰা বহুত ধুনিয়া ধুনিয়া কেটামান ঠাই দেখাম বুলি লৈ আহিলো আজি মানে ওলাই আহিলো আৰু আপোনালোকক দেখাই গৈ আছো সব ভিডিওটো লাষ্টলৈকে এনজয় কৰক আৰু এতিয়া আমি টিকেট চিকেট কাটি সোমাই আহি গ'লো এয়াৰফোর্স মিউজিয়ামৰ ভিতৰলৈ আৰু এইফালে আছে এণ্ট্ৰি টিকেট চিকেট কাটি ল'লো ইহঁতেতো ভিতৰলৈ সোমাই গ'ল মোক এইখন গ'ল আৰু এই বাইদেউয়ে আমাক দিলে টিকেট আৰু এয়া ফাইনেলি এয়াৰফোর্স মিউজিয়ামৰ ভিতৰত এইসকল চব AMI-35 ইণ্ডিয়ান চলজাৰ্ছ হেল্পিং বাংলাদেশ চিটিজেন এখন সেইটো এখন এখন ৰিয়েল ফটো সেই সময়ত যেতিয়া বাংলাদেশৰ মানে ইণ্ডিয়ান ফৰ্চে সহায় কৰা সময়ৰ আৰু এইবিলাক চব এখন এখন ৰিয়েল ফটো হয় এডিটেড ফটো নহয় এইবিলাক চব এইটো আচলতে এটা চাব লগা ভিডিঅ' আপোনালোকে যদি কেতিয়াবা শ্বিলং আহে কেতিয়াবা সোমাব যথেষ্ট মটিভেশ্যন পাব কেতিয়া কেনেকৈ কি হৈছিলে আৰু এয়াৰফৰ্চৰ বিষয়ে যথেষ্ট কথা জানিব পাৰিব এইবিলাক চব আৰু যদি কিতাপ পঢ়ে সেয়া পঢ়িব পাৰিব এয়াৰ টু এয়াৰ এয়াৰ মিছাইল মিছাইল এনেকুৱাই আহে গম পাইছেনে ইয়াত বহি ধুনীয়াকৈ কেনেকৈ প্লেন উৰাই নিজেই ধুনীয়াকৈ এক্সপিৰিয়েঞ্চ কৰিব পাৰিব ই বিলকুল অৰিজিনেল কেইটা ৰাখে না অৰিজিনেল সি আৰু এইটো এইখন এখন প্লেন এই প্লেনখন উৰাৰ এক্সপিৰিয়েঞ্চ কৰিব পাৰিব ইয়াত বহি মজাকৈ আৰু ইয়াৰ দাম হ'ল 50 টকা এইফালে চিফুঙে প্লেন চলাই আছে চিফুঙে আৰু আচলতে এয়া হৈছে এয়াৰফৰ্চৰ মিউজিয়াম গতিকে ইয়াতে আপোনাৰ এয়াৰফৰ্চে কেনেধৰণে কাম কৰিব লগা হয় ইয়াৰ আচলতে এটা বেচিক নলেজ সৰু সৰু ল'ৰা ছোৱালীবিলাকক দিয়া হয় যাতে সিহঁতেও আগ্ৰহী হয় এয়াৰফৰ্চত ভৱিষ্যতে কাম কৰিবলৈ আৰু এইখিনি হ'ল কেতিয়াৰ পৰা কেতিয়ালৈ কোনযোৰ ড্ৰেছ কি কামত ইউজ হৈছিলে ইয়াত এইখিনি লিখা আছে আৰু এইখিনি অকল অফিচাৰ ৰেংকিং আৰু এইবিলাক চব ইজুৱে জুৱে অৰিজিনেল ড্ৰেছ কোনোবা এজন এজন অফিচাৰে ইউজ কৰা ইয়াত নাম চামো লিখা আছে ফাইনেলি আমি পাই গ'লোহি এখন ডাঙৰ হেলিকপ্টাৰৰ ওচৰ হেলিকপ্টাৰ ইমান ওচৰৰ পৰা দেখা নাছিলোঁ কিন্তু দেই কেতিয়াও হেলিকপ্টাৰ কিন্তু বাৰু সঁচা কথা ক'বলৈ গ'লে এখন অৰিজিনেল নহয় ইয়াত দেখাবলৈ ধুনীয়াকৈ বনাই থৈ দিয়া হৈছে কিন্তু তথাপিও একদম এজ ইট ইজ কপি হেলিকপ্টাৰৰ চব অঁ নহয় এইটো অৰিজিনেলেই হয় অৰিজিনেলেই হয় তেনেহে নালাগে এইটো চাওক টায়াৰটো অৰিজিনেল হয় অৰিজিনেল পুৰা অৰিজিনেল ভিতৰৰখিনি আছেনে নাই নাজানো ওপৰত সোমাব নিদিয়ে কিন্তু এইখন হ'ল এখন অৰিজিনেল হেলিকপ্টাৰ যিখন এয়াৰফৰ্চে ব্যৱহাৰ কৰে যিখন মানে মেঘালয় এয়াৰফৰ্চে ব্যৱহাৰ কৰে আৰু এইখন এখন হ'ল এৰোপ্লেন ভাৰতীয় বায়ুসেনাই ব্যৱহাৰ কৰা চাওক ভিতৰৰ ইঞ্জিনটো কেনেকৈ থাকে চাওক ইঞ্জিনটো এনেকৈ থাকে ভিতৰত কিছুমান এৰোপ্লেনৰ মডেল ফাইটাৰ জেটৰ মডেল হয় এখন আচলতে এইবোৰ চব
আৰু এইটো হ'ল এটা জেড ইঞ্জিন, যিটো মানে আপোনাৰ প্লেন উৰিবৰ কাৰণে ইঞ্জিন, মানে প্লেনৰ ইঞ্জিন এইটো এটা। এইটো ইয়াত দেখুওৱা হৈছে, এইটো প্লেনৰ ইঞ্জিন বেয়া হৈ যোৱা ইয়াত তাৰ বিষয়ে গোটেই জেড ইঞ্জিনটোৰ বিষয়ে ইয়াত লিখা আছে। আৰু এয়াৰফৰ্চৰ মিউজিয়ামত ইমানেই আছিলে, আৰু আমি আকৌ গুৱাহাটীলৈ ঘূৰি যাম আৰু তাতো আপোনালোকক বহুত ভাল ভাল বস্তু দেখাম। গতিকে চেনেলটো ছাবস্ক্রাইব কৰি দিয়ক, ভিডিঅ'টো এটা লাইক কৰি দিয়ক। আজিলৈ ভিডিঅ' ইমানেই, টাটা, বাই বাই।